কি কৰিছ ডিম্পল? অ জিতু, কি কবি আৰু, এই ৰিলচ নে কিবা এটা ওলাইছে নহয়, সেইটো খোলাও বুলি একদম পাত্তাই নিদিয়া হ'ল মোক। কি কবি অ ভাই, মোৰো একে অৱস্থা। আগতে ক্লাছ টেনত পঢ়ি থাকোঁতে অন্য দোকানৰ পৰা কিমান যে টেঙা চকলেট খুৱালো, এতিয়া হেনো তাইক ডেইৰী মিল্ক নে কি সেইটোহে লাগে। তোক মাৰিছে নাই বেছি দিন ভাবি তোক পগল।